বন্ধুসকল মই আজি বনাবলৈ লৈছোঁ মাছৰ পকৰাৰ ৰেচিপি। ইয়াৰ বাবে প্ৰথমে মই মাছখিনি বইল কৰি লৈছিলোঁ। বইল কৰি কাঁইটখিনি আঁতৰাই লৈছোঁ। ইয়াতে মই বইল কৰা আলু দুটাও যোগ কৰিছোঁ আৰু মছলা ব্যৱহাৰ কৰিছোঁ মই হালধি গুড়ি এচামুচ, ধনিয়া গুড়ি এচামুচ, জিৰা গুড়ি এচামুচ, জলকীয়া গুড়ি এচামুচ আৰু নিমখ সোৱাদ অনুসৰি দিব। পিঁয়াজ দুটা মই কুটি থোৱা আৰু জলকীয়া দুটা ব্যৱহাৰ কৰিছোঁ আৰু মই ইয়াত যোগ কৰিছোঁ বেচন এচামুচ, পিঠাগুড়ি এচামুচ, গৰম মছলা আধা চামুচ। ভালদৰে মিশ্ৰণখিনি মিহলাই ল'ব। মিহলাই লৈ মিশ্ৰণখিনিৰ পৰা টিকি শ্বেপ দি দিছোঁ মই। আপোনালোকৰ নিজৰ পচন্দ অনুসৰি শ্বেপ দিব পাৰে। টিকিখিনি ফ্ৰাই কৰিবলৈ মই এখন কেৰাহী তেল গৰম হ'বলৈ দিছিলোঁ আৰু কেৰাহীখনতে টিকিখিনি ঢালি ভালদৰে ফ্ৰাই কৰি লৈছোঁ। অলপ সময় লাগিব, গেছটো কমাই ৰাখিব। টিকিখিনি মোৰ হৈয়ে গৈছে, মই এখন কাঁহীত উঠাই লৈছোঁ। এনেদৰে আগলৈও ভাল ভিডিঅ' চাই থাকিবলৈ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।